বনাই চাব আজি ভিডিওটো এভৰিৱান আজি মই অন্য এটা ভিডিও লৈ আহিছো আজি এটা আলু সবজি কৰিম দেখাম একেবাৰে সহজ সৰু ল'ৰা-ছোৱালীয়ে খুব খাই ভাল পাব সৰু ল'ৰা-ছোৱালী আলুটো বহুত প্ৰিয় কেতিয়াবা ঘৰত বলে একো সবজি নাই তেতিয়া এই সবজিটো বনাবচোন এই তৰকাৰীখন বৰ ভাল হয় খাবলৈ হোৱাটো খালি ইয়াত এগিটা বস্তু লাগিব বিলাহী আদা নহৰু পিচি লব পিয়াজ এনেকে কাটি লব আলুটো খালি এনেকে কাটিব কাটলি আগতে এনেকে কাটিব তাৰছত হিং লাগিব অকমান তাৰছত কচুৰি মিঠিটো লাগিব অকমান চামুচমান কচুৰি মিঠি লাগিব এটো কিনিবলৈ পায় তাৰছত আৰু এইবিলাক আমি যিবিলাক ঘৰত ব্যৱহাৰ কৰো গৰম মছলা জিৰা ধনিয়া গুৰি এনেকুৱা এইবিলাক মছলাও লাগিব অকমান আহকচোন আমি আজি আৰম্ভ কৰো তেতিয়া হলে প্ৰথমতে কেৰাহীখন গৰম হ'বলৈ দিব গৰম হৈ এতিয়া মিঠাতেল দিব মিঠাতেল দিব তাৰপিছত অকণমান গোটা জিৰা দিব তাৰপিছত অকণমান হিং দিব হিংটো বেছি নহয় অকণমান দিব এইটো সব অকণমান দিছো মই হিং অকণমান দিব গেছটো কমাই থব তাৰপিছত তেজপাত দিব পাৰে তেজপাত দিব তাৰপিছত পিয়াজখিনি দিব পিয়াজখিনি দিব খিনি অকণমান ৰঙচুৱা হ'লে আদা নহৰু পেষ্টখিনি দিব আদা নহৰু পেষ্টখিনি পেষ্টটো একদম মিডিয়াম লৈ দি ল'ব তাৰপিছত এচামুচ জলকীয়া গুড়ি দিব তাৰপিছত এচামুচ ধনিয়া গুড়ি এচামুচ গৰম মছলা গুড়ি তাৰপিছত অকণমান লৰাই দি নিমখ অকণমান দিব তাৰপিছত নিমখ অকণমান দিব নিমখটো আন্দাজ অনুসৰি দিব আলুখিনি যিমান কাটিছে সিমান দিব তাৰপিছত এতিয়া এচামুচ কচুৰি মিঠি দিব এইটো কচুৰি মিঠিটো ইয়াৰ এচামুচ দিব তাৰপিছত কচুৰি মিঠি এচামুচ দিব 1.5 চামুচমান দিলেও হ'ব এইটো আচলতে মিঠি শাক হয় কচুৰি মিঠি দিব তাৰপিছত এখন অকণমান লৰাৰ পিছত 1 মিনিটমান তাৰপিছত আপোনালোকে বিলাহীখিনি দিব বিলাহীখিনি দিব এনেকৈ লৰাব অলপ দেৰি বিলাহীখিনি গলাৰ পিছত আলুখিনি দি দিব দি এতিয়া একদম গেছটো চিমত থৈ ঢাকন এখন দি দিব ঢাকন এখন মাৰি দিব ঢাকনাখন গুচাই এতিয়া আলুখিনি লৰাই এতিয়া গৰম পানী দি দিব আলুখিনি গৰম পানী দি দিব গৰম পানী দি এতিয়া আকৌ ঢাকনা লগাই দিব চব এইখিনি সিজি আছে আলুটো সিজিলে এইখিনি নমাই থৈ দিব পৰা হ'ব চব এইখিনি হৈ গ'ল আপোনালোকে জোলটো যিমান পৰিমাণৰ লাগে সিমান পৰিমাণতে আপোনালোকে কাটি থ'ব যদি বেছিকৈ জোলটো লাগে কাটি থ'ব যদি কমকৈ লাগে ইয়াত আৰু কমাই দিব মানে গেছটো অকণমান সিজাই পিনে কমাই দিব আলু সিজি গ'ল এতিয়া এইখিনি হৈ গ'ল মই এতিয়া নমাই থ'ম চব এইখিনি হৈ গ'ল ইমান ধুনীয়া হৈছে বিৰাট টেষ্টি হয় আপোনালোকে এবাৰ বনাই চাব আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ নমস্কাৰ